নমস্কাৰ, সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ মোৰ টপাৰ বি বি ইউটিউব চেনেল চাইডকৰ বাবে। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি আলোচনা কৰিম 2024 বৰ্ষত হ'বলগীয়া মেট্ৰিক পৰীক্ষাৰ এটা ইম্পৰ্টেণ্ট প্ৰশ্ন কাকত। বেলেগ বেলেগ ডিষ্ট্ৰিক্টৰ কুৱেশ্যন পেপাৰ তোমালোকে কালেক্ট কৰি ছল্ভ কৰিলেহে তোমালোকৰ ইংলিছত মাৰ্ক বেছি পাবা। চ' আজি ভিডিঅ'টো তোমালোকক দেখাই দিম